হেল্ল' গাইজ, কি খবৰ? সকলোৱে সকলোৱে খবৰ চাগে ভাল, আমিও ভালেই আছোঁ। আজি মই বনাব লৈছোঁ পাভ মাছ আৰু সৰিয়হ। মই কেনেকৈ বনাওঁ আজি ভিডিঅ'টো চাই থাকক। আৰু এতিয়া কেৰাহী এটা পাতি তেল গৰম হ'ব দিছোঁ, আৰু এইফালে তেল গৰম হৈ গৈছে। এতিয়া মই ইয়াতে মাছকেইটা ধুনীয়াকৈ দি দিছোঁ। মাছকেইটা ধুনীয়াকৈ মই ভাজি ল'ম। আৰু এতিয়া মাছকেইটা আকৌ মই ওলোটাই দিছোঁ, আৰু এয়া মোৰ ধুনীয়াকৈ এতিয়া ভজা হৈ গ'ল। এতিয়া মোৰ গোটেইকেইটা মাছ ভজা হৈ গৈছে, আৰু এইখিনি তেলতে মই এতিয়া আঞ্জাখন বনাই ল'ম। এতিয়া মই ইয়াতে অকণমান দি দিছোঁ পাঁচফোৰণ, আৰু লগতে মই দি দিছোঁ দুটা শুকান জলকীয়া, আৰু লগতে এফালে দিছোঁ কাটি লোৱা পিঁয়াজখিনি। এইখিনি মই ধুনীয়াকৈ ৰঙচুৱা হোৱালৈকে ভাজি ল'ম। পিঁয়াজখিনি ৰঙচুৱা হৈ গৈছে, দেখিছেনে? এতিয়া মই ইয়াতে দিম কাটি লোৱা বিলাহী দুটা, আৰু এই দুটাও দি মই ধুনীয়া ভালদৰে ভাজি ল'ম। এতিয়া মই দিছোঁ সোৱাদ অনুযায়ী নিমখ, আৰু লগতে দিছোঁ হালধি, অকণমান দিছোঁ ৰেড চিলি। আজি মই বেলেগ মচলা এনেকৈ ব্যৱহাৰ নকৰোঁ, এইখিনিয়ে মই দিছোঁ। আৰু সৰিয়হৰ লগত আদা নহৰু অকণমান তাতে পিচি দিছোঁ, সেয়াই। আজি বেলেগ এনেকৈ মচলা দিয়া নাই। অকণমান সময়ৰ কাৰণে মই ঢাকনিখন লগাই দিছিলোঁ, আৰু অকণমান সময়ৰ পিছত আকৌ মই ঢাকনিখন খুলি চাইছোঁ বিলাহীখিনি ধুনীয়াকৈ সিজিছেনে নাই চালোঁ। দেখিছেনে, বিলাহীখিনিও ভজা হৈ গৈছে। আপোনালোক সকলোৱেতো বনাব জানেই, তথাপিতো মই কেনেকৈ বনালোঁ ভিডিঅ' যোগে শ্বেয়াৰ কৰিলোঁ। আৰু এনেকৈ বনাই খাইছেনে নাই সৰিয়হ আৰু মাছ জনাবচোন। এতিয়া মই পিচি লোৱা সৰিয়হ আদা নহৰু এইখিনি ইয়াতে মই ঢালি দিলোঁ। ঢালি দিলেও মই ধুনীয়াকৈ মিহলি কৰি দিম। যিসকলে মোৰ ভিডিঅ'টো নতুনকৈ চাই আছে তেখেতসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, লগতে থকা বেল আইকনটো বজাই দিব। এইখিনিও মই অলপ সময়ৰ কাৰণে ঢাকনিখন লগাই দিম। ঢাকনিখন লগাই দিলোঁ, আৰু অলপ সময়ৰ পিছত এইফালে মই আকৌ এবাৰ ঢাকনিখন আঁতৰাই চাম। এয়া দেখিছেনে, এইখিনিও বৰ ধুনীয়াকৈ তেল ভিৰিব ধৰিছে। এতিয়া মই এইফালে হ'ব দিছিলোঁ অলপ গৰম পানী, আৰু বেছি ভাজি নাথাকোঁ, ইয়াতে মই এতিয়া গৰম পানী ঢালি দিম। এয়া দি দিলোঁ মই গৰম পানী। গৰম পানী দিলে মাছৰ আঞ্জাখন খাবলৈ বহুতেই সোৱাদ হয়। আৰু এনেকৈ মই ধুনীয়াকৈ মিহলি কৰি দিলোঁ। দি পেলাই মই অলপ সময় উতলিব দিলোঁ। ধুনীয়াকৈ উতল অহাত এতিয়া মই ভাজি লোৱা মাছখিনি দি দিছোঁ। ভাজি লোৱা মাছখিনি দিও এনেকৈ মিহলি কৰি দি অকণমান টাইম ভালদৰে উতলিব দিম। আৰু এয়া দেখিছেনে, ধুনীয়াকৈ মাছৰ আঞ্জাখন উতলি আছে। এতিয়া মই ইয়াতে দিম কাটি লোৱা মানধনিয়া অকণমান। মানধনিয়াখিনি দি আৰু বেছি উতলাই নাথাকোঁ, অকণমান এনেকৈ মিহলি কৰি দি এতিয়া মই গেছটো অফ কৰি দিছোঁ। এইফালে এখন মই প্লেট লৈ লৈছোঁ আপোনালোকক দেখাওঁ বুলি। এয়া দেখিছেনে, মোৰ হৈ গ'ল সৰিয়হ পাভ মাছ বিলাহীৰ লগত বনোৱা আঞ্জা। সেয়া চাওকচোন, দেখিবলৈ যে কিমান ধুনীয়া হৈছে, খাবলৈ তাতোতকৈ ধুনীয়া হৈছে। আৰু তেতিয়াহ'লে ভিডিঅ'টো বেছি দীঘল নকৰোঁ, আজিলৈ ভিডিঅ'টো ইমানেই। বাই বাই।